আনহাতে তেজপুৰ পালেহি বলিউডৰ অভিনেত্ৰী দীপিকা পাডুকনৰ ভেনিটি ভেন আজি উপস্থিত হ'ব অভিনেত্ৰী দীপিকা আৰু অনিল কাপুৰ তেজপুৰৰ বায়ুসেনাৰ চাউনীত চলিছে ফাইটাৰৰ দৃশ্যগ্ৰহণ বিগত দুদিন ধৰি তেজপুৰত শ্বুটিঙত ব্যস্ত অভিনেতা ঋতিক ৰোশন আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে অভিনেত্ৰী দীপিকা পাডুকনৰ ভেনিটি ভেন আহি উপস্থিত হৈছেহি আজি অভিনেত্ৰীগৰাকী উপস্থিত হ'ব লগতে অভিনেতা অনিল কাপুৰো আজি উপস্থিত হ'ব অসমত তেজপুৰৰ বায়ুসেনাৰ চাউনীত চলিছে ফাইটাৰৰ দৃশ্যগ্ৰহণ আৰু বিগত দুদিন ধৰি তেজপুৰত শ্বুটিঙত ব্যস্ত আছে অভিনেতা ঋতিক ৰোশন দীপিকা ম্যাডাম কা শুটিং চল রহা হ্যাঁ কল সে চালু হোগা 18 তারিখ সে 12 বজে 12 বজে তক আ জায়েঙ্গে আজ